হিতাধিকাৰী আঁচনিৰে ভৰ্তি কিন্তু উৎপাদনত নাই মন। দেশৰ কেইবাখনো ৰাজ্যত শোচনীয় আৰ্থিক অৱস্থা। হ্ৰাস পাইছে অসমৰ মুঠ ঘৰুৱা উৎপাদন। বিজেপি শাসিত কেইবাখনো ৰাজ্যত অৱনমিত জিডিপি। দেশৰ জিডিপিলৈ সৰ্বাধিক অৱদান দক্ষিণৰ ৰাজ্যসমূহৰ। জিডিপি অৰ্থাৎ মুঠ ঘৰুৱা উৎপাদন ক্ষমতা। দেশৰ অৰ্থনৈতিক অৱস্থা টনকিয়াল কৰাত জিডিপিয়েই প্ৰধান। ৰাজ্যসমূহৰ যদিহে ঘৰুৱা উৎপাদন ক্ষমতা কমি যায় দেশৰ অৰ্থনৈতিক অৱস্থাত প্ৰভাৱ বিস্তাৰ কৰে। কিন্তু ক্ৰমাৎ বহুকেইখন ৰাজ্যৰ জিডিপি কমি আহিছে বিগত বৰ্ষসমূহত। ৰাজ্যসমূহৰ উন্নয়নৰ নামত হিতাধিকাৰী আঁচনিৰ নামত খৰচ কৰা ধনৰ বিপৰীতে উৎপাদনশীল আঁচনিত পৰ্যাপ্ত পৰিমাণে ধন খৰচ নকৰাটোও ইয়াৰ এক বিশেষ কাৰণ হিচাপে দেখা দিয়ে। বিশেষকৈ অসম চৰকাৰলৈ লক্ষ্য কৰিলেই এই কথা বুজিব পাৰি। আনহাতে বজাৰত চাহিদা বৃদ্ধি পালে চাকৰি বা কামৰ সংখ্যাও বৃদ্ধি পায়। কিন্তু সেই অনুসৰি যদিহে ৰাজ্যত শ্ৰমিকৰ অভাৱ থাকে তেন্তে ইও ব্যাপক প্ৰভাৱ পেলায় অৰ্থনৈতিক ক্ষেত্ৰত। পৰ্যাপ্ত শ্ৰমিক থাকিলেও উৎপাদনৰ পৰিমাণ যদিহে হ্ৰাস পায় তেতিয়াও অনুৰূপ প্ৰভাৱেই পৰিলক্ষিত হয়। এনে বিভিন্ন কাৰণত 1960 চনত দেশৰ জিডিপিলৈ 2.6% অৱদান থকা অসমৰ বৰ্তমানৰ অৱদান হ্ৰাস পাই হৈছেগৈ 1.9%। মন কৰিবলগীয়া যে এই ক্ষেত্ৰত সবাতোতকৈ বেছি অৱদান আগবঢ়াইছে দাক্ষিণাত্যৰ কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশ, তেলেংগানা, কেৰেলা আৰু তামিলনাডুৱে। ভাৰতৰ জিডিপিলৈ অৱদান দিয়া প্ৰায় 30% এই দক্ষিণৰ ৰাজ্যসমূহৰ অৱদান। দেশৰ জিডিপিলৈ সৰ্বাধিক অৱদান আছে মহাৰাষ্ট্ৰৰ। 1960-61 চনত দেশলৈ সৰ্বাধিক জিডিপিৰ অৱদান থকা ৰাজ্যসমূহ আছিল উত্তৰ প্ৰদেশ 14.4%, মহাৰাষ্ট্ৰ 12.5%, পশ্চিমবংগ 10.5%, তামিলনাডু 8.7% আৰু বিহাৰ 7.8%। এই তালিকাৰ মহাৰাষ্ট্ৰ আৰু তামিলনাডুৰ বাহিৰে আটাইকেইখন ৰাজ্যই দেশৰ জিডিপিলৈ অৱদান দিয়াৰ ক্ষেত্ৰত পূৰ্বৰ তুলনাত তললৈ নামিছে। বৰ্তমান উত্তৰ প্ৰদেশৰ ৰাষ্ট্ৰীয় জিডিপিৰ হাৰ 9.5%, বিহাৰৰ 4.3%, পশ্চিমবংগৰ 5.6%। 1960 চনৰ তুলনাত এই ক্ষেত্ৰত ওপৰলৈ উঠিছে অন্ধ্ৰপ্ৰদেশ 9.7%, গুজৰাট 8.1%, হাৰিয়ানা 3.6%, কৰ্ণাটক 8.2%, কেৰেলা 3.8% আৰু ৰাজস্থান 5%। শেহতীয়াকৈ ৰিলেটিভ ইকনমিক পাৰফৰ্মেঞ্চ অৱ ইণ্ডিয়ান ষ্টেটছত প্ৰকাশিত প্ৰতিবেদনত এইসমূহ তথ্য প্ৰকাশ পাইছে। মন কৰিবলগীয়া যে ৰাজ্য এখনৰ জনমূৰি আয়ৰ ওপৰতেই জিডিপি নিৰ্ভৰ কৰে। অসমৰ ক্ষেত্ৰত এই জনমূৰি আয় 1960 চনৰ তুলনাত যথেষ্ট হ্ৰাস হৈছে। বৰ্তমান অসমৰ জনমূৰি আয় হৈছে 73.7%। এই ক্ষেত্ৰত চৰকাৰে যদিহে মন নিদি ঋণৰ পাছত ঋণ লৈ হিতাধিকাৰী আঁচনিৰ নামত ধন খৰচ কৰে তেন্তে দেশৰ জিডিপিলৈ আগবঢ়োৱা অৱদান আৰু কমাৰ সম্ভাৱনা আছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।